Human organization Birla Bhikkhu, card member Muslims, is selected for Chief Minister's Best Community Action Award for Development 2022 by the Government of Assam for their contribution towards the preservation and spreading of Karbi folk song and costume, etc. The award will be conferred upon the awardee on 16th day of September 2022. আৰু আমাৰ মাজত উপস্থিত আছে আমাৰ লাচিংগা আশ্ৰমৰ এডভাইজাৰ প্ৰেচিডেণ্ট আৰু ছ'চিয়েল ৱৰ্কাৰ হয় আমাৰ Ready? Johnny, ready? আজি আমি রাইসং আসংৰ অফিচত আহি যেটো 2022 কাৰণে CM বেষ্ট কমিউনিটি একচন এৱাৰ্ড ফৰ ডেভেলপমেণ্ট সেই এৱাৰ্ডটো তেওঁলোকক হেণ্ড অভাৰ কৰোঁ একচুৱেলি আমি এইটো ইণ্ডিপেণ্ডেন্স ডে সময়তে দিব লাগিছিল বাট আমি এটা কনক্লুজনত ডিৰাইভ কৰিব পৰা নাছিলোঁ যে কাক এৱাৰ্ডটো দিয়া হ'ব সো বাট পিছত আমি চিলেকশ্যন কমিটিৰ থ্ৰুদি চিলেক্ট কৰি পেলাই আজি ৰাইসং আসংক এই এৱাৰ্ডটো আমি হেণ্ড অভাৰ কৰিছোঁ আৰু মই ৰাইসং আসংৰ সকলো বাইদেউসকলক আই মাতৃসকলক মোৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ তেওঁলোকে কাৰ্বি সংস্কৃতিটো প্ৰটেকশ্যন কৰিবৰ কাৰণে কনজাৰ্ভেশ্যনৰ কাৰণে যি ইনিচিয়েটিভ লৈছে সেইটো তেওঁলোকে আগলৈও লৈ যাব আৰু কাৰ্বি সংস্কৃতিটো আৰু আগুৱাই লৈ যাব ধন্যবাদ এৱাৰ্ডটোত এখন চাৰ্টিফিকেট আৰু এক 5000ৰ এক ধনৰাশি দিয়া হয় আৰু এখন চিলেকশ্যন কমিটি থাকে আৰু যেতিয়া কোনো এটা কমিউনিটিয়ে সেই কমিউনিটিটোৰ ৰাইজৰ কাৰণে যদি কিবা ধৰণৰ এটা ডাঙৰ কণ্ট্ৰিবিউশ্যন কৰে ফৰ এক্সাম্পল এতিয়া ৰাইসং আসংৰ ক্ষেত্ৰত তেওঁলোকে কাৰ্বি যিটো সংস্কৃতি আছে সেই সংস্কৃতিটোক বচাই ৰখাত এটা বহুত ডাঙৰ অৱদান তেওঁলোকে দিয়ে সো সেই ক্ষেত্ৰত তেওঁলোকক চিলেক্ট কৰা হৈছে অসম চৰকাৰ লওক মতে চিফ মিনিষ্টাৰ কমিউনিটি চিফ মিনিষ্টাৰ বেষ্ট কমিউনিটি একচন এৱাৰ্ড ফৰ ডেভেলপমেণ্ট 2022 চ নং এইখিনি লিতুম লাচিনজা চং ফাঞ্চি কাংবাই লওক লাচিনী লিতুম ফান পিনি লাচিনজা চং আছাই হেমালং ডিপুটি কমিশ্যনাৰ কাৰ্বি আংলং বাংচি লিতুম ফান চন নং এ নাপাতি লওক লাচি লাচ নং একে খাই আফান মাতে জোতাং আফান কেক্লেম কেদাং মাতে কিৰিম কিবি লাছ আজুতং কিবিৰ বেদেজি ফান কাৰ বিয়াখাই লংলি তুম আজুতং ইচি ইংথিৰ জিৰ পেন মাতে আপৰম পেনি তুম কাং থুৰ চন্তিন আজুতং লংতা লাচি লাছ জোতং চিৰেং বাংৰেং আজুতং তা ইলিং তুম আৰণ বাৰিম তুম কেনাং চব নাপেন কিৰিম নাংজি কিৰিম পন বেৰ নাঙি পিৰঠে ৰুৰেতিক মানাই চিকলো দতিক আন জ্যোতিক ইলি তুম লাছ জোতং কাপাৰেং বেৰ জি ফান কাপোৰ ইপন আফান চিলি তুম ক্লেম পনাই লাছ কে ক্লেম নিলি তুম চিপাত দুক নি লিতুম কাছহাং গালি নাপেন আলাং লিতুম নন ডিপুটি কমিশনাৰ পেন মাতে গভৰ্ণমেণ্ট আসাম পেন লিতুম হান কেক্লেম কেদাম নাং থেকলংচি লাছ ৱা নং এ নিতুম হান নাং পিলো পুচি এই লিতুম মাথা লোভাৰ চেঞ্জা চং ক্লেম বাং ফি তুম আন পেন
Nasi nilitum ningaklong mencurulo, government of Assam, akehai, Hemanto Biswa Sarma Aphan, lapen deputy commissioner, nilitum lasonong e, nilitum phan lasonong e nang kapajir po, nasi curulo. Tini bangkuan phan lo lasonong e gipipo. La bangke community pupo nilitum phan ke asong hoy amen pensi nilitum phan ang gipilo, nasi nilitum rasinja asong amen masi kelong lo. La inod bahinia president secretary lasonong e kanilo, nasi asong amen pensi nilitum phan ang gipilo.